Friends, welcome back to my YouTube channel Himanshu Vlog. Aji hol Mahapur Shankardevor Janma Jayanti. Shankardevor Janma Tarikh Sombandhe Keibata Motobad Choli Ase Jodio Ei Sokolobor Mot Milale Shankardevor Janma 1371 Sokol Kati Naiba Ahinor Naiba Phagunor Brihospotibare Majnikha Buli Manibo Pari. Shankarer Pitakor Nam Kusumbor Bhuya Aru Makor Nam Asil Satya Andarbi. Kintu Horu Hoi Thakote Pitro Matrir Biyog Ghotat Buhimak Kher Hutiye Teok Lalon Palon Kore. হরুতে তেওর পঢ়াৰ প্ৰতি বিশেষ থাউদি নিছিল মানে খেলা ধুলা এবিলা কৰিছিল খেলা ধেমালিত কালকটুৱা শংকৰ 12 বছৰ বয়সত বুঢ়ীমাকে মহেন্দ্ৰ কন্দলি নামে অধ্যাপক এজনৰ তলত নাম লগাই দিয়ে বিদ্যা শিক্ষাত মনোযোগ দিয়াৰ আৰম্ভ কৰাৰ পিছতেই শংকৰে অ আ ক খ শিকিয়েই ভগৱান শ্ৰীকৃষ্ণৰ ভক্তি বিষয়ক কবিতা করদল কমল রচনা কৰি সকলকে অভিভূত করে ইয়ার পিছত অধ্যাপক কন্দলিয়ে শঙ্করক দেব উপাধি প্রদান করে তো তার পিছৰ পৰা আমি শঙ্করক শঙ্করদেৱ বুলি জানো খিনি কথা সকলোৱে জানে কিন্তু শঙ্করদেৱ যেহেতু আজি জন্ম জয়ন্তী বুলি এইখিনি কথা কৈ দিলো আৰু যিসকলে বেছিকৈ জানিব বিচাৰে বজাৰত বিভিন্ন ধৰণৰ কিতাপ আছে পঢ়ি ল'ব বহুত কথা জানিব পাৰিব শঙ্করদেৱৰ বিষয়ে তো মই এনেকৈ গা পা ধুই ওলালো শঙ্করদেৱৰ জন্ম জয়ন্তী চাবলৈ তো কিছুমান জেগাত যোৱাকালিৰ পৰা আৰম্ভ কৰিছে কিছুমান জেগাত আজি কৰিব আৰু কিছুমান জেগাত 2-3-4 দিন এনেকৈ ধৰি জন্মোৎসব পালন করব তো ব্লক কোড কেনেকুয়া হয়েছে মানে আমার অসরে বাজারে ছায়া হল তো চাও আজি যেহেতু সরকারিভাবে জন্ম জয়ন্তীর কারণে বন্ধ দিছে সেই কারণে রাস্তাবোৰ একদম খালি খালি হয়েছে ইমানো খালি নয় দিয়কচোন যেহেতু টাউনত অলপ থাকিবই না এইবিলাক গাড়ি তো আমি এনেকৈ গৈছো বাপু জন্ম জয়ন্তী চাবলৈকে তো সকলোকে সকলোকে মানে এই জন্ম জয়ন্তী হোক বিচাৰিয়েই নাই তো মোৰ ফালৰ পৰা গোটেই অসম লাগি অসমীয়া শ্রীমন্ত শঙ্করদেৱ নামঘর সন্ধ্যা তো বোলো ভিতরলে সোমাই যাও ইয়াত 5 দিনিয়া কার্যসূচীরে পালন করা হয়েছে শঙ্করদেৱ মহোৎসব এয়া চাওক অল্প আগতে এলি কি দেখাবলৈ হব শোভাযাত্রা দেখাবলৈ অলে গেছি 10টা বজাত কিন্তু আহিছে তারপর আমি দেখা পাম তো একটা বস্তু দেখছো না এই গেট খানত বিষ্ণুর দশাবতার দিয়া আছে মজা লাগা আছে এটা চাওক মৎস্য কুর্ম এইফালে যিকেইটা বিষ্ণুর দশাবতার আছে গোটেইকেইটা দেখুৱাইছে এনেকৈ এইকেইটা মজা লাগা আছে এইফালে চাৰিওফালে দোকান চোকান আছে আমি মন্দিৰৰ ভিতৰত সোমাই যাবা মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱ 575 আবিৰ্ভাৱ মহোৎসৱ ভিতৰত বৰ্তমান একো নাই মানে খালি খালি এনে নাম বজাই থৈ দিছে শোভাযাত্ৰাটো আহি আছে আহিলে আপোনালোকক দেখুৱাম আমিও চাব ৰখিছোঁ তো এইফালেৰে গৈছিল এইফালেৰে আহিব মানে টাউনত গৈছিল টাউনৰ পৰা আহিব আৰু ঘূৰি আমি বহুত সময় অপেক্ষা কৰাৰ পিছত এয়া এইফালে ভাগৱত শোভাযাত্ৰা এয়া চাওকচোন যাওঁতে ভালে আহিছিল চাগে শোভাযাত্ৰাটো কিন্তু আহোঁতে চব ভাঙি ভাঙি আহিছে এনে হ'ব মানুহ কিছু হৈছে ইয়াত চাওক মানুহ আহি আহি শেষ নাই কিমান দীঘল শোভাযাত্ৰা তেতিয়াৰ পৰা মানুহেই নাছিল খালি খালি হৈছিল এতিয়া চাওক কিমান মানুহ গৈছে বাপৰে এইবিলাক বিহু হৈছিল দেখা নাপালো মাইনা আছে একদম বিহু নাচি আহি গেল এইবিলাক তো আমার বেদলাক আমি দেরিকে এলো সেখানে ভাল বস্তু দেখা নাপলো তো কি করব উপায় নাই কথাটো হল আমি শোভাযাত্রাটা চালু কিন্তু বেশি ভালকৈ দেখা নাপলো কারণ যাওতে যদি পালো হয় না ভালকে দেখা বলো আহতে এটা ভাঙি ভেঙে গেছি না তো এতিয়া আমি যাম আমার গাঁও তো উৎসব
Hongkol shop ase tate jam etia to bolok amar gaut keni ku ase dekhao ai palu ami amar gaut thoka Hongkorde mandirot yesok janma janti utsob aji hobo bortoman amar ya choli ase nam goha choli ase aro e phala ase ata ki khobor ki choli ase bortoman bortoman habobot ba choli ase choli ase aro goduli ki bagar jose ase na ronti bagdolon ase ase to ene ku ka choli ase amar ya to Last question lagi.
Ponir, efale ponir ose, aro efale ki fat nigi, to efale fat mane, আজি দিনটো বিষয় কি কব শংকৰদেৱৰ জন্মোৎসৱ বুলি ধৰক আগৰ দিনত যিটো হৈছিল ইতিয়া চলি আছে না এনেকুৱা মানে ধৰক শংকৰদেৱে যিখিনি আমাক দিগল হয় নমস্কাৰ মোৰ নাম কমল বৰমন আমাৰ আজি জাফৰগুছি গাঁও এই মনিকাঞ্চন প্ৰথমে থাকা আমি এই মনিকাঞ্চন প্ৰথমে থাকাই আমি বছৰ বছৰ ধৰি মহাপুৰুষজনাৰ জন্মজয়ন্তী আমি পালন কৰি আহিছোঁ আৰু ভৱিষ্যতেও আমি পালন কৰি থাকিম গুৰুজনাৰ বিষয়ে কবলৈ আমি নগণ্য ব্যক্তি মাত্ৰ তেখেতৰ যি সৃষ্টি তেখেতৰ সৃষ্টিৰাজিৰ বিষয়ে কবলৈ আমি এটা নগণ্য ব্যক্তি বুলিয়ে ক'ব লাগিব যদি শংকৰদেৱ মহাপুৰুষজন আজি নাথাকিলে হয় অসমীয়া সংস্কৃতি একো নাথাকিলে হয় আজি নাটক মানে শংকৰদেৱ গীত মানে শংকৰদেৱ অসমীয়া সংস্কৃতিৰ ভঁৰাল তেখেতেই চহকী কৰি থৈ গৈছে তেখেতৰ পৰা শিকিব লগা আমাৰ বহুত আছে তেখেতক আমি সাহিত্যিক হিচাপে ল'ব পাৰোঁ তেখেতক পৰিৱেশবিদ আমি যিভাৱে ল'ব বিচাৰোঁ তেখেত সেইটোৱে গতিকে তেখেতক আমি মহাপুৰুষ হিচাপে আমি মানিছোঁ আৰু মানি থাকিম তেখেতৰ সৃষ্টিৰাজি যিখিনি আমাক দি গৈছে বা সেইখিনি যথেষ্ট দি গৈছে আমাক উঠি অহা প্ৰজন্মই তেখেতৰ বিষয়ে অধ্যয়ন কৰিব লাগে গতিকে তেখেতৰ আদৰ্শত চলিব লাগে তেখেতৰ আদৰ্শত আদৰ্শান্বিত হয় চলিব লাগে এইখিনি মই ক'ব বিচাৰিছোঁ আৰু মহাপুৰুষজনাই আমাক বহুতখিনি দি থৈ গৈছে তেখেতৰ আদৰ্শত চলিব পাৰিলে আমাৰ অসমীয়া হৈ থাকিব আৰু আমাৰ অসমীয়া সংস্কৃতিৰ সদায় চহকী হৈ থাকিব তেখেতে এটা কথা কৈছিল যিটো আজিৰ ডেটত প্ৰযোজ্য তেখেতে এটা কথা কৈছিল যে এশ পুত্ৰ হ'ব এশ বৃক্ষ হ'ব এশ পুত্ৰ সমান যে এশ বৃক্ষ হ'ব এশ পুত্ৰ সমানৰ অৰ্থ বহুত আপোনালোকে গম পাইছে এতিয়া বৃক্ষৰ প্ৰয়োজনীয়তা কি চৰকাৰৰ ফালৰ পৰা বৃক্ষৰোপণৰ ওপৰত গুৰুত্ব আৰোপ কৰা হৈছে গতিকে তেখেতক আমি সেইকাৰণে পৰিৱেশবিদ বুলি ক'ব লাগিব গতিকে পৰিৱেশৰ প্ৰতি সজাগ হ'ব লাগিব তেখেতৰ আদৰ্শৰ দ্বাৰা আকৰ্ষণীয় হৈ আমি যদি উঠি অহা নৱপ্ৰজন্ম নৱ এই যিবিলাক যুৱক উঠি আহিছে তেখেতৰ আদৰ্শত আমি যাব লাগিব কাৰণ আজি বিভিন্ন পশ্চিমা সংস্কৃতি হওক বাহিৰা সংস্কৃতি হওক আমাৰ গোটেই অসমখনক গ্ৰহণ কৰিছে হয় কথাখিনি ভাল লাগিল শংকৰদেৱে যেতিয়া সৰু আছিল তেতিয়া এনেকৈ খেলিছিলতো তো এই চব সৰু ল'ৰা ছোৱালীবিলাকেও এনেকৈ খেলি আছে আহি আহি গ'ল আমাৰ কাঁহী গিলাচ ফুট গিলাচ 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 হ' ভাই আমাকো গিলাচ দিয়া খুলিব পাৰিবা না তুমি তই গিলাচ আহি গ'ল এতিয়া ভাত খাব লাগে তই আহি গ'ল ভাত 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 ভাত
এইগুল তরকারি তরকারি হৰিছ না নাই হৈ নাই নেকি ৰান্ধেনি ৰান্ধেনি নহয় বিলেনি বিলেনি পিছে দেখাব তো আমি খাই লওঁ আগতে কেনেকু আছে আপোনালোক কৈছো নেকি ভাই কেনে আছে বঢ়িয়া তো গতে খাই নেদবি ভাত পনীৰো আছে সকলে খাই আছে একেবাৰে আমাৰ মাহত হৈছিল ভৈ এইটা ভাত চাত খাই ললো বাপৰে কি গৰম কি গৰম হৈছে বল ঘৰত বল ধুনীয়াকে ফ্ৰেছ হ'ম।